কে মোর অন্যটা রেসিপি ভিডিও লৈ আখা কৰো আপোনালোক সকলো বহুত বেছি ভালে আছে আৰু মোৰ ভাল গটিকে আজি পুনৰ আপোনালোক লৈ আহিছো এটা টেস্টি আৰু হেলদি ৰেসিপি এটো আপোনালোক ইভিনিং স্নেক্স বা টিফিন ব্ৰেকফাস্ট হিচাপেও আপোনালোক ব্যৱহাৰ কৰিব পাৰে লৰাছালিক টিফিনটো দিব পাৰে এয়া মাহাতৰ ঘৰ পৰা দিছিলে কল কলটো যেতিয়া বেছি পকি গলে আমাৰ মানে কেঁচা কৈ খাবলৈ অকণমান বেয়া লাগে ইয়া দেখিছে আপোনালোকে কলা পৰি যোৱা যেন হৈছে গতিকে ভাবিছোঁ ইয়াৰ পৰা কিবা এটা বনাওঁ হেলদি আৰু টেষ্টি লগতে আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ তেন্তে বলক ভিডিঅ'টোৰ মাজলৈ আগবাঢ়োঁ আৰু এই কল দুটা মই ওপৰৰ অংশটো ধুনীয়াকৈ পানীত ধুই লৈছিলোঁ যিহেতু কেতিয়াবা আমাৰ অলপমান লেতেৰা লাগি থাকে গতিকে এতিয়া ভালকৈ দুইটা কল মই গুচাই ল'ম আৰু কলৰ মাজত যে আঁডালহেঁত ওলায় এয়া দেখিছে যে বহুত পকা যে ভাগি গৈছেগৈ আৰু এয়া এটা মই ডাঙৰ পাত্ৰ লৈ লৈছোঁ ইয়াতে কলকেইটা গুচাই পেলাই এতিয়া ৰাখি যাম আৰু কলৰ ভিতৰত যিডাল এডাল মানে দীঘলকৈ সূতা টাইপত আঁডাল ওলায় সেইডাল কিন্তু আপোনালোকে খাব নালাগে সেইডাল স্বাস্থ্যৰ কাৰণে অনিষ্টকৰ আৰু বহুতেই জানে চাগে সেইডাল খালে আমাৰ শৰীৰত কি কি ক্ষতি হ'ব পাৰে মই আজিৰ ভিডিঅ'টো নকওঁ বাৰু কিন্তু আপোনালোকক কৈছোঁ আপোনালোকে সেইডাল নাখাব এয়া মই ধুনীয়াকৈ গুচাই মেলি ল'লোঁ যিহেতু কলকেইটা বহুত বেছি পকি গৈছে একেবাৰে কোমল হৈ আছে ধুনীয়াকৈ গুচাই মেলি পাত্ৰটো ল'লোঁ আৰু এতিয়া এইকেইটা আপোনালোকে শেষলৈকে চাওক আৰু শেষত জনাবলৈ নাপাহৰিব আজিৰ ৰেচিপিটো আপোনালোকৰ কেনেকুৱা লাগিলে এয়া লৈছোঁ লগত এটা কণী আৰু কণীটো ইয়াৰ লগতে মই দিম যিহেতু অকণমান কেক টাইপৰ হ'ব ৰেচিপিটো গতিকে আপোনালোকে শেষলৈকে চাই থাকিলে গমেই পাব এতিয়া লৈছোঁ সৰু এখন ৰোকনি আৰু ৰোকনিৰ সহায়েৰে মই এতিয়া কলকেইটা ধুনীয়াকৈ ৰুকি ল'ম আপোনালোকে যদি ইচ্ছা কৰে হাতেৰেও পিটিকি ল'ব পাৰে কিন্তু মই অলপমান ৰুকি লৈছোঁ আৰু যিহেতু পকা কল মাজে মাজে ভাগি ভাগি গৈছে গোটেইখিনি ৰোকনিত বাৰু মানে ৰোগ যোৱা নাই যিখিনি গৈছে গৈছে আৰু যিখিনি বহুত বেছি কোমল সেইখিনি ৰৈ গৈছে এইখিনি মই এনেকৈ তলত দি দিম পিছত ধুনীয়াকৈ মিক্স কৰি ল'ম যিসকল ল'ৰা ছোৱালীয়ে কল খাবলৈ মন নকৰে তেওঁলোকৰ কাৰণে এই ৰেচিপিটো খুবেই বেছি ভাল আপোনালোকে এনেকৈ কল খুৱাব পাৰে আমাৰ ধুনমাইনে বাৰু কল খাই ভাল পায় কিন্তু চুনচুনে অলপমান খাব মন নকৰে এনেকৈ বনাই দিলে সেই খাই খুব বেছি ভাল পায় আৰু গধূলি সময়ত আমাৰো চাহৰ জুতি হৈ যায় যিহেতু গধূলি সময়ত অকণমান ভোক লগা যেন লাগি থাকে আৰু ল'ৰা ছোৱালীৰ ভোক লাগি থাকিলে পঢ়াত মন নিদিয়ে ইটো সিটো খাওঁ খাওঁ কৰি থাকে গতিকে গধূলি সময়ত যদি অকণমান হেলদিকৈ আমি কিবা এটা বনাই ল'ৰা ছোৱালীক খুৱাব পাৰোঁ তেন্তে সিহঁতৰো পঢ়াত মনটো ভালকৈ বহে এতিয়া মই দেখিলে যিখিনি বাকী অংশ ৰৈ গৈছিলে সেইখিনি এখন কাটা চামুচেৰে এনেকৈ ভাল ধৰণে ভাঙি ভাঙি মিক্স কৰি ল'ম আৰু আপোনালোকে ইচ্ছা কৰিলে এইখিনি আপোনালোকে মিক্সাৰটো দি ল'ব পাৰে মই মিক্সাৰ গ্ৰাইণ্ডাৰত নাই দিয়া কাৰণ এইখিনি যথেষ্ট ইজি হয় ইমান বেছি টান নহয় ৰেচিপিটো আৰু যিহেতু পকা কল হয় ধুনীয়াকৈ এতিয়া মিক্স হৈ যাব আৰু ইয়াত আপোনালোকে দেখিছে কলখিনি একেবাৰে ধুনীয়াকৈ ভাগি গৈছে যিহেতু বহুত বেছি পকা কল হয় এতিয়া মই ইয়াতে অলপমান ৰিফাইণ্ড অইল এড কৰিছোঁ আপোনালোকে ডাঙৰ চামুচ এখনেৰে 3 চামুচমান ৰিফাইণ্ড অইল ইয়াত এড কৰিব পাৰে আৰু এইডাল দেখিছেনে এইডালেৰে একদম লৰাব লওঁতেই ইয়াৰ এডাল একেবাৰে ভাগি আছে হ'লেও মই বহুত স্পীড এইডালেৰে অলপমান ঘূৰাই লোৱাৰ পিছত এইখিনি আৰু অলপ ধুনীয়া হৈ যাব এতিয়া মই ইয়াতে দিম প্ৰায় এই কাপটো আপোনালোকে দেখিছে এই এটা কাপৰ জোখেৰে একাপ আটা দিছোঁ আপোনালোকে ইচ্ছা কৰিলে ময়দাও ব্যৱহাৰ কৰিব পাৰে যিহেতু ময়দাটো হেলথৰ কাৰণে বহুত বেছি ভাল নহয় গতিকে মই আটা ইউজ কৰিছোঁ আৰু এতিয়া এই মিশ্ৰণখিনিও মই ধুনীয়াকৈ মিক্স কৰি ল'ম আৰু আপোনালোকে দেখিছেনে বাৰু ভালকৈ মিক্স নোহোৱা যেন লাগিছে মানে অলপমান টান হৈ আহিছে ইয়াতে দিব লাগিব এতিয়া অলপমান পানী পানীখিনি দিয়াৰ আগত ভাবিলোঁ ইয়াত মই এতিয়া চেনিটো এড কৰি লওঁ এয়া দেখিছে আপোনালোকে ডাঙৰ চামুচ এখনেৰে মই 3 চামুচ ইয়াতে চেনি দিছোঁ আপোনালোকে মিঠাটো নিজৰ অনুসৰি দিব পাৰে কম বেছি কৰিব পাৰে এতিয়া ইয়াত দেখিছে আটা জোখা কাপটোৰে অলপমান পানী তলত লৈছোঁ আৰু অলপমান ইয়াত দিছোঁ গোটেইখিনি আপোনালোকে একেবাৰতে মিক্স কৰি নিদিব অলপ অলপকৈ দিব যিহেতু বেটাৰটো বনাওঁতে আপোনালোকে গমেই পাব যে কিমান বেছি ঢিলা আৰু টান হৈছে তেনেকুৱা জোখেৰে আপোনালোকে মানে অনুমান কৰিব লাগিব যে কিমানখিনি ইয়াত দৰকাৰ হ'ব পানী আৰু এতিয়া মই ইয়াতে অলপমান বেকিং দি দিছোঁ দেখিছে আপোনালোকে চামুচখনেৰে অকণমান দিছোঁ বহুত বেছি নহয় যাতে আমি যেনেকৈ কওঁ অসমীয়া ভাষাত এচিকুট বুলি তেনেকৈ এচিকুট ইয়াতে বেকিং দি দিছোঁ আৰু এইখিনি এতিয়া মই একেবাৰে ভাল ধৰণে মিক্স কৰি ল'ম যিহেতু চেনিখিনিও মই পিচি পেলাই দিয়া নাই অলপ সময় মিক্স কৰিব লাগিব ধুনীয়াকৈ অলপ সময় মিক্স কৰাৰ পিছতে আমাৰ বেটাৰটো ধুনীয়াকৈ ৰেডি হৈ যাব আৰু এয়া আমাৰ বেটাৰটো ধুনীয়াকৈ ৰেডি হৈ গ'ল গেছৰ ওপৰত পাতি দিলোঁ এখন পেন ইয়াতে দি দিলোঁ প্ৰায় 1 চামুচমান ৰিফাইণ্ড অইল
আৰু ৰিফাইন অইল আপোনালোকে বহুত বেছি নিদিব এক চামচমান দিলে ইয়াত ধুনীয়াকৈ মানে হৈ যাব বেটাৰটো কাৰণে আৰু তেলখিনি গৰম হৈ যোৱাৰ পিছতে মই ইয়াত এতিয়া এই বেটাৰটো ধুনীয়াকৈ ঢালি দিম আপোনালোকে গেছটো একেবাৰে কম কৰি ৰাখিব যেতিয়া একেবাৰে কম সময়ত বনুৱা এটা ৰেচিপি হয় আৰু কহিজিবলৈ বহুত বেছি টাইম আমাক নালাগে এতিয়া এখন চামুজৰ সহায়ৰে মই এখিনি ধুনীয়াকৈ মেলি দিম আৰু এতিয়া এখন ঢাকন দি পেলাই প্ৰায় 2 মিনিটৰ কাৰণে মই ৰাখি দিম গেছটো একেবাৰে কম কৰি ৰাখিছো আৰু 2 মিনিটৰ পিছত মই ঢাকনখন অটোৱাই পেলাই চাইছো ইয়া দেখিছে কাখে কাখে একেবাৰে ধুনীয়াকৈ হিজি গৈছে মানে একেবাৰে ৰেডি হৈ গৈছে আমাৰ এই ৰেচিপিটো ইয়া চাও ভালকৈ মই এবাৰ এতিয়া উলটিয়াই দিম উলটিয়াই দিলে আপোনালোকে দেখিব ইয়া অলপমান বেছি হিজি গৈছিল গৈ দেখিছে আপোনালোকে কালারটো দেখিলে কম পাব ধুনিয়াকৈ হেজি আহিছে আৰু ঠিক একে ধৰণে আনফালেও মই 2 মিনিটৰ কাৰণে ধুনিয়াকৈ ঢাকনখন দি ঢাকি ৰাখিম আৰু ঢাকনখন এৰুৱাই মই ইয়া চালু চাও ধুনিয়াকৈ হেজি আহিছে আনফালে যেতিয়া অলপমান বেছিকৈ হিজিলে আৰু এফালে একেবাৰে ধুনিয়াকৈ হিজি কালারটো আহি গৈছে এতিয়া ৰেডি হৈ গ'ল আমাৰ এই টেস্টি আৰু হেলদি লগতে ইজি এটা খুব ধুনিয়া ৰেচিপি সো আজি ৰেচিপিটো আপোনালোকৰ কেনেকুৱা লাগিলে কমেন্ট কৰি জনাবলৈ নাপাহৰিব নতুন সকলোৱে মোৰ চেনেলটো সাবস্ক্রাইব কৰিব আৰু কাষত থকা নটিফিকেশ্যন বেলটো অল কৰি ৰাখিব যাতে আহিবলগীয়া মোৰ ভিডিঅ'সমূহ আপোনালোকে পাই থাকে আৰু যি সকলে এতিয়ালৈকে লাইক কৰা নাই তেন্তে প্লিজ লাইক এটা কৰি দিব এতিয়া মই সব ধুনীয়াকৈ কাটি আপোনালোকক দেখাইছো আপোনালোকে নিজৰ হিচাপত ধুনীয়াকৈ কাটি ল'ব পাৰে আৰু আপোনালোকে কাটি থকা দেখিলে গমেই পাব কিমানেই বেছি সফট হৈছে মানে আৰু হোৱাটো যে বহুত বেছিয়ে ভাল আছিল আমি গধূলি সময়ত ধুনীয়াকৈ সকলোৱে চাহ খালোঁ আৰু ধুনমানে যে খাই বিৰাটেই বেছি ভাল পালে এয়া চাওক ইমান ধুনীয়াকৈ মই এতিয়া কাটি মেলি ৰেডি কৰিছোঁ আপোনালোকে যদি ইচ্ছা কৰে চচ দি পেলাইও ধুনীয়াকৈ খাব পাৰে আমি চচ লোৱা নাছিলোঁ এনেকৈ খাইছিলোঁ কিন্তু ধুনমানে চচ দি পেলাই খাইছিলে এয়া চাওক ইমান ধুনীয়াকৈ সিজি আহিছে মাজৰ অংশটো আপোনালোকক ধুনীয়াকৈ এবাৰ দেখুৱাই দিওঁ আৰু ইমানেই বেছি চফ্ট হৈছিল নহয় যেন চুয়ে থাকিম তেনেকুৱা নিচিনা লাগিছিলে এয়া চাওক ইমানেই বেছি একদম কোমল একেবাৰে চফ্ট হৈছে চ' আপোনালোকে এবাৰ ট্ৰাই কৰিবচোন তেন্তে আজিলৈ আহিছোঁ পুনৰ লগ পাম নতুন এটা ভিডিঅ'ৰ সৈতে ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে সকলোকে বহুত বহুত ধন্যবাদ বাই বাই লাভ ইউ অল